খুদখৰৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী খুদখৰ বিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো খুদখৰক উভতাই দিব নালাগে ধাৰে লোৱা ধন খুদখৰৰ বিৰুদ্ধে অব্যাহত থাকিব অভিযান অবৈধভাৱে খুদৰ ব্যৱহাৰ কৰি সাধাৰণ দৰিদ্ৰ লোকৰ পৰা লাখ লাখ টকা হৰকাই থকা খুদখৰৰ ওপৰত মুখ্যমন্ত্ৰী দিলে মাধমাৰ এতিয়াৰ পৰা খুদত টকা লোৱাসকলে উভতাই দিব নালাগে মূলধন অৰ্থাৎ ধাৰে লোৱা লোকক ধন বিচাৰি হাৰাশাস্তি কৰিব নোৱাৰিব খুদখুৰে ৰাজ্যৰ বিভিন্ন ঠাইত অবৈধ খুদখুৰৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাই থকাৰ সময়তে সদিয়াত মুখ্যমন্ত্ৰীয়ে কৰিলে এই বৃহৎ ঘোষণা এই খুদত যে টকা ধাৰ লয় খুদখুৰবিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো এশ টকা ধাৰ দিয়ে আকৌ বিশ টকা বোলে সুদেই দিব লাগে মাহত আৰে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল সেইকাৰণে এতিয়া আমি অসমত খুদখুৰবিলাকৰ ওপৰতো আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি সেইটো ফ্ৰী হৈ যাব আপোনালোকৰ তাৰো ব্যৱস্থা এটা কৰি আছো দুই এদিনতে ঘোষণা পাবই লাভ হ'ব হয় নহয় ইফালে লাখপতি বাইদেউ আঁচনি আবেদন পত্ৰ অহা মাহৰ প্ৰথম সপ্তাহত জমা লোৱা হ'ব এই কথা ঘোষণা কৰি মুখ্যমন্ত্ৰীয়ে কয় প্ৰথম কিস্তিত পাব দহ হাজাৰ টকা দ্বিতীয় কিস্তিত পাব পঁচিছ হাজাৰ টকা ঋণ পৰিশোধ কৰিব নালাগে বাৰ হাজাৰ পাঁচশ টকা এতিয়া ফৰ্মখিনি ঘূৰাই দিব লাগিব কোন তাৰিখে ঘূৰাই দিব লাগিব তিনি তাৰিখ চাৰি তাৰিখ নহ'লে পাঁচ তাৰিখ একেদিনাই ঘূৰাই দিব লাগিব ডেটটো অহাকালি আপোনালোকে পেপাৰত পাই যাব প্ৰথম আমি কি পাম দহ হাজাৰ টকা আমাৰ বেংক একাউণ্টত টোপোং কৰি সোমাই যাব দ্বিতীয়তে যিসকল মহিলাই কাম কৰিব তেওঁলোকক আমি বেংকৰ পৰা পঁচিছ হাজাৰ টকা দিম পঁচিছ হাজাৰৰ চাৰে বাৰ হাজাৰ ঘূৰাই দিব নালাগে পঁয়ত্ৰিছ হাজাৰ হাতত পালে বাকীখিনি আপোনালোকে আৰু পঁয়ষষ্ঠি হাজাৰ ইনকাম কৰি লাখপতি হ'ব লাগিব সদিয়াত মিছন বসুন্ধৰাৰ অধীনত ভূমিপত্তা বিতৰণ কৰি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে সদিয়া সংৰক্ষিত অঞ্চল হিচাপে ঘোষণা কৰা হ'ব সদিয়াৰ বাৰ হাজাৰ লোকে পাব ভূমিপত্তা তিনিচুকীয়া পঁয়ত্ৰিছ হাজাৰ লোকক দিব ভূমিপত্তা আজি সদিয়া সমষ্টিৰ বাৰ হাজাৰ লোকে ভূমিপত্তা লাভ কৰিছে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহে এই ভূমিৰ পত্তা লাভ কৰিছে তিনিচুকীয়া জিলাত সর্বমুঠ পঁয়ত্ৰিছ হাজাৰ পৰিয়ালে আজি ভূমি পত্তা লাভ কৰিছে বসুন্ধৰা তিনিৰ অধীনত এজমালি হৈ থকা মাটিৰ পত্তা ব্যক্তিগত পত্তালৈ ৰূপান্তৰ কৰা হ'ব বুলি গুৰুত্বপূৰ্ণ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ ফলত মন্দিৰ নামঘৰ স্কুলৰ মাটিৰো প্ৰদান কৰা হ'ব পত্তা পত্তাৰ ব্যৱস্থা কৰা হ'ব দেৱোত্তৰ মাটিৰো অসমত যিমান মন্দিৰ আছে নামঘৰ আছে স্কুল আছে কলেজ আছে যোনে যোনে মাটিৰ পত্তাত নাই তেওঁলোকক আমি মাটিৰ পত্তা দি দিব ওলাইছোঁ নামঘৰত ফান দিলে কয় মাটিৰ কাগজ নাই মন্দিৰত ফান দিলে কয় মাটিৰ কাগজ নাই এইবাৰ ব্যক্তিৰ লগতে অনুষ্ঠানবিলাকৰো আমি মাটিৰ পত্তাবিলাক এইবাৰ কৰি দিব খুজিছোঁ যাতে কোনোদিনে অসমত মাটিলৈ কাজিয়া পেচাল নালাগে পূৰ্বৰে পৰা চাহ বাগিচাত বসবাস কৰাসকলক দিয়া হ'ব ভূমি পত্তা বৰপেটা বৰদোৱা মাজুলী সত্ৰৰ ভূমি বেল্ট এণ্ড ব্লক কৰা হ'ব বুলি ঘোষণা কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ইয়াৰ জৰিয়তে বহিৰাগত শক্তিয়ে বেদখল কৰিব নোৱাৰিব সত্ৰৰ ভূমি বৰপেটা সত্ৰ বটদ্ৰৱা সত্ৰ মাজুলীত মাধৱদেৱৰ আমাৰ শদিয়াত মাধৱদেৱৰ জন্মস্থান মাজুলী এইবিলাকত আমি নতুন বেল্ট এণ্ড ব্লক কৰিব খুজিছোঁ যাতে কোনো কাৰণে বাহিৰৰ পৰা আহি অসম ভাৰতৰ বাহিৰৰ পৰা যিবিলাক মানুহে আহি মাটি বাৰী শেষ কৰি দিলে আমাৰ কেতিয়াও যাতে তেওঁলোকে আমাৰ মাটিত চকু দিব নোৱাৰে উল্লেখ যে উজনি অসমৰ ভ্ৰমণত থকা মুখ্যমন্ত্ৰীয়ে সদিয়া সমষ্টিত কেইবাটাও পানী যোগান আঁচনি উদ্বোধন কৰাৰ লগতে মুকলি কৰে পঁয়ত্ৰিশ কোটি টকীয়া অসমমানৰ অধীনত নিৰ্মাণ কৰা পথ ৰীণা কাকতি গগৈ সহযোগত তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী ৰিপৰ্ট News18 Assam North Eastত